Welcome and welcome back to my YouTube channel Ankita's Lifestyle. তো আজি নতুন এটা ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। আজি মই বনাম বেনানা মিল্কশ্বেক। তো আপোনালোকক দেখাম মই কেনেকৈ বনাওঁ। সহজ ৰেচিপি হয়। দেৰি নকৰি বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু মই এনেও বেছি কথা কৈ থাকি ভাল নাপাওঁ। চ' ডাইৰেক্ট ভিডিঅ'টোলৈকে যাওঁ হওক। তো বেনানা মিল্কশ্বেক বনাবলৈ আপোনালোকক লাগিব কল, গাখীৰ আৰু অলপমান চেনি আৰু আপোনালোকৰ ওচৰত যদি আছে আইচ কিউব ল'ব। যদি নাই নালাগে, যদি আছে আপোনালোকে এনেকৈ ব্যৱহাৰ কৰিব। তেতিয়া মানে এই গৰমত অলপ ঠাণ্ডাৰ নিচিনা লাগিব, ঠাণ্ডা ঠাণ্ডা ভাৱ এটা লাগিব মানে। সেইটো কাৰণে আইচ কিউব যদি ব্যৱহাৰ কৰে তেতিয়া আৰু বেছি টেষ্টি হয় মানে খাবলৈ, ঠাণ্ডা ঠাণ্ডা ভাৱ এটা হ'লে। তো এনেকৈ বনাব আপোনালোকে। তো বনোৱাৰ পদ্ধতিটো মই আপোনালোকক দেখাই দিম। এইখিনি সামগ্ৰী মই লাগিব আগতে জনাই দিছোঁ আপোনালোকক। তো বনোৱাৰ পদ্ধতিটো মই আপোনালোকক দেখাই দিম বলক। আপোনালোকৰ তাতো যদি এনেকুৱা পকা মানে অধিককৈ পকি যোৱা কল থাকে তেন্তে খাবলৈ ভাল নালাগে। তো এনেকৈ আপোনালোকেও বনাই চাব পাৰে, খাব পাৰে বেনানা শ্বেক। তো দেখাই দিম মই আপোনালোকক কেনেকৈ আজি মই বনালোঁ। তো প্ৰথমতে মই কলৰ বাকলিকেইটা এয়া গুচাই লৈছোঁ, লৈ সৰু সৰুকৈ ভাঙি মই ইয়াতে মিক্সাৰ জাৰত দি দিছোঁ। তো এতিয়া মই ইয়াতে কি দিম আপোনালোকক দেখাই থাকিম, তো আপোনালোকে চাই থাকক। আৰু এতিয়া মই সৰু সৰুকৈ ভাঙি লোৱাৰ পিছত মই ইয়াতে দি দিম গাখীৰ। গাখীৰ আপোনালোকৰ পৰিমাণ অনুযায়ী দিব পাৰে। আপোনালোকে কিমানখিনি বনাব পাৰে বা এগিলাচ দুগিলাচ আপোনালোকে যিমানখিনি বনাব বিচাৰে তেনেকৈ গাখীৰখিনি দি ল'ব পাৰে। আৰু এয়া মই দি দিছোঁ চেনি, মিঠাৰ কাৰণে। মিঠাটো যিহেতু আমাৰ প্ৰিয় হয়, তো সেইকাৰণে মই মিঠাটো দি দিছোঁ। আৰু ইয়াতে মই দিম আইচ কিউব, যিহেতু অত্যাধিক গৰম পৰিছে, তো অলপ ঠাণ্ডা ঠাণ্ডা ভাৱ হ'লে ভাল লাগিব। চ' মই ইয়াতে 4-5টামান আইচ কিউব দি দিম, খাবলৈ ভাল লাগিব তেতিয়াহ'লে, ঠাণ্ডা ঠাণ্ডা এটা আহি যাব। তো এতিয়া এইখিনি মই মিক্সিং জাৰত দি দিম। আৰু এয়া চাওক হৈ গ'ল। খুব কম সময়ৰ ভিতৰতে আপোনালোকে এনেকৈ বনাব পাৰে। তো এতিয়া আপোনালোকৰ ওচৰত যদি ড্ৰাই ফ্ৰুটছ থাকে, ড্ৰাই ফ্ৰুটছ ইয়াতে দি দিব পাৰে। আৰু এতিয়া এইখিনি হৈ গ'ল সম্পূৰ্ণ। তো শ্বৰ্ট হয় ভিডিঅ'টো, কেনেকুৱা পালে জনাই দিব কমেণ্ট বক্সত কমেণ্ট কৰি। তো আপোনালোকেও এনে বনাই খাব পাৰে। আৰু আজি ভিডিঅ'টোত এইখিনিয়ে আছিল। তো আজিৰ এই ভিডিঅ'টো চাই কেনেকুৱা লাগিল আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাই দিব। যদি মোৰ চেনেলটোত নতুনকৈ আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিব, কাষতে থকা বেল আইকনটো বজাই দিব, যাতে মই দিয়া ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন আপোনালোকে সোনকালে পাই যায়। আৰু আজিৰ ভিডিঅ'টোত এইখিনিয়ে আছিল। বাই বাই।